নমস্কাৰ প্ৰিয় দৰ্শক, পুনৰ স্বাগতম জনাইছোঁ। শেষৰটো খণ্ডত উপনীত হৈছোঁ। দহ বাৰ মিনিটমান আমাৰ হাতত সময় আছে। মই পোনে পোনে সুভাষ দত্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাওঁ। মোৰ প্ৰশ্নটো বিৰতিলৈ যোৱাৰ আগতে কৈছিলোঁৱেই যে একাকাৰ হৈ পৰিছে বিজেপি এজেপি, সেই ধৰণৰ সেই আপুনি কি বিশ্লেষণ কৰিব আৰু প্ৰত্যুত্তৰ কি দিব বাকীসকল পেনেলিষ্টৰ মন্তব্যৰ? চাওক, অসম গণ পৰিষদ আৰু আমাৰ মিত্ৰতা, আমি মিত্ৰতাৰে আমি চৰকাৰ চলাইছোঁ। হয়, আৰু আমাৰ চৰকাৰ চলোৱাৰ আগতেও আমাৰ মিত্ৰতা হৈছে অসম গণ পৰিষদ দলৰ লগত, আৰু মিত্ৰ দল হিচাপে অসম গণ পৰিষদ দলৰ লগত ভাৰতীয় জনতা পাৰ্টীৰ সম্পৰ্কটো খুব সৌহাৰ্দ্যপূৰ্ণ। এইটো প্ৰথম নহয়, এইটো বহুত দিনৰ পৰা চলি আছে। অসম গণ পৰিষদ দলৰ যেতিয়া বিধায়ক বেছি আছিল, তেতিয়াও ইন্দ্ৰমণি বৰা ডাঙৰীয়া আমাৰ বিজেপিৰ সভাপতি, তেওঁক ৰাজ্যসভালৈ পঠাইছিলে। গতিকে এই আণ্ডাৰষ্টেণ্ডিংটো এতিয়াৰ নহয়, বহুত আগৰ। আৰু এটা কথা চাওক, যে আজি দেশৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত NDAত বহুত আমাৰ আঞ্চলিক ৰাজনৈতিক দল আছে, যিবিলাক আঞ্চলিক ৰাজনৈতিক দলে আজি মৰ্যাদা সহকাৰে ভাৰতীয় জনতা পাৰ্টীৰ লগত যোৱা সময়খিনিত কাম কৰিছে। আজি আমাৰ 303 সাংসদ যেতিয়া নিৰ্বাচিত হ'ল 2019 চনত, আমি অকলেই চৰকাৰ গঠন কৰিব পাৰোঁ, কিন্তু আমাৰ লগত আঞ্চলিক ৰাজনৈতিক দল যিবিলাকৰ লগত আমাৰ এলায়েন্স আছিলে, তেখেতসকলেও আমাৰ NDA চৰকাৰৰ অংশীদাৰ, মন্ত্ৰিত্ব হৈছে বা বিভিন্ন ক্ষেত্ৰত তেখেতসকল অংশীদাৰ। আৰু আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত যোৱা 9 বছৰৰ যদি আপুনি কাম কাজবিলাক চায়, আজি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ ৰাজধানী ক্ষেত্ৰৰ লগত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথেৰে কানেক্ট হৈছে। কাৰ দিনত? বিজেপি চৰকাৰ দিনত। আজি ৰেল সংযোগ কাৰ দিনত হৈছে? ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিনত। আজি ডাবল ট্ৰেক ৰেল লাইন ক'ত আহিছে? ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিনত। আজি এইমছৰ নিচিনা প্ৰতিষ্ঠান কেতিয়া আহিছে? ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিনত। আজি আমাৰ এয়াৰপৰ্ট কেতিয়া আহিছে? ভাল এয়াৰপৰ্ট ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিনত। আজি প্ৰত্যেকখন জিলাত এখন মেডিকেল কলেজ কেতিয়া আহিছে? ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিনত। এতিয়া আপুনি চাব, কেৱল এয়াই নহয়, আজি আমাৰ আঞ্চলিক ৰাজনৈতিক দলবিলাকৰ যিটো এক্সপেক্টেশ্যন আছিল, তেখেতসকলে যিবিলাক কথা বতৰা লৈ, যিবিলাক ৰাজনৈতিক বিষয় লৈ তেখেতসকলে সংগ্ৰাম কৰিছে, আন্দোলন কৰিছে, এইখিনি আমাৰ চৰকাৰখনে আমি আজি চাওক, আজি আমাৰ বৰ্ডাৰ ডিছপিউট, আজি আমাৰ চুবুৰীয়া ৰাজ্যবিলাকৰ লগত যিবিলাক বৰ্ডাৰ ডিছপিউট, আজি সমিল মিলেৰে সমাধান কৰাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে ইনিচিয়েটিভ লৈছে। আজি অমিত শ্বাহ ডাঙৰীয়াই আজি এই ক্ষেত্ৰত যিটো ইনিচিয়েটিভ ল'লে, আজি মেঘালয়ে হওক, আজি মিজোৰামেই হওক, আজি ত্ৰিপুৰাই হওক, বা আজি আমাৰ অৰুণাচলেই হওক, আমাৰ বৰ্ডাৰ ডিছপিউটবিলাক এতিয়া শেষ হ'বলৈ গৈ আছে। এতিয়া আপুনি এটা কথা চাব, যে আজি 15 ফাইনেন্স কমিশ্যন, এতিয়া আমাৰ 16 ফাইনেন্স কমিশ্যন এতিয়া এড হ'ব, লাষ্ট 14 ফাইনেন্স কমিশ্যনে অসমক দিছিলে 1,55,000 কোটি টকা। এতিয়া মই কথাটো এইটো ক'ব বিচাৰিছোঁ, যে আজি এটা অঞ্চল আগবাঢ়ি যাবৰ কাৰণে যিখিনি সহযোগ কেন্দ্ৰীয় চৰকাৰ হিচাপে কৰিব লাগে, ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে কৰিছে। আৰু এটা কথা মই আপোনাক আজি কওঁ, শুনক, ব্ৰিটিছে এটা ৰাজনৈতিক দল গঠন কৰি দিছিল, সেইটো হৈছে কংগ্ৰেছ। এলেন অক্টোভিয়ান হিউম আছিলে কংগ্ৰেছৰ প্ৰতিষ্ঠাপক, আৰু ব্ৰিটিছে গঠন কৰি দিয়া এই কংগ্ৰেছ যিটো ৰাজনৈতিক দল, তেওঁলোকৰ নিয়মটোৱেই আছিলে যে ভাগ ভাগ কৰি ৰাজনীতি কৰা, আৰু আঞ্চলিকতাবাদক দুৰ্বলটো বেলেগে কৰা নাই, এইটো কংগ্ৰেছে কৰিছে, আঞ্চলিকতাবাদক কংগ্ৰেছে কৰিছে, কংগ্ৰেছে কৰিছে। আৰু আজি আপুনি চাব, মই আৰু এক মিনিট লওঁ, কাৰণ বহুত কথা তেখেতসকলেও কৈছে। এতিয়া আমাৰ কথাটো হ'ল এইটোৱেই, যে আজি অসমত ভাৰতীয় জনতা পাৰ্টীৰ লগত যিকেইটা আঞ্চলিক ৰাজনৈতিক দলে আমাৰ লগত এলায়েন্সত আছে, তেখেতসকলে মৰ্যাদা সহকাৰে আজি চলাই আছে। আজি ৰাভা হাছঙৰ কথা কৈছে, ৰাভা হাছঙটো আজি টংকেশ্বৰ ৰাভা, টংকেশ্বৰ ৰাভা তাত CM, আজি আমাৰ পৰমা চাৰেঙীয়া মিচিং অট'নমাছ কাউঞ্চিলৰ তেখেত CM, আজি প্ৰমোদ বড়ো ডাঙৰীয়া আজি BTRৰ তেখেত CM। আজি আঞ্চলিক ৰাজনৈতিক দলক বা জনগোষ্ঠীয় ৰাজনৈতিক শক্তিক কেনেকৈ মৰ্যাদা দিব লাগে, কেনেকৈ সন্মান দিব লাগে, ভাৰতীয় জনতা পাৰ্টীয়ে এইটো খুব ভালকৈ জানে, আৰু সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে ভালকৈ চলাইছে কাৰণে সকলো আমাৰ লগত আছে, আৰু সকলোকে লগত ৰৈ আগন্তুক যি আমাৰ লোকসভা নিৰ্বাচন, এই লোকসভা নিৰ্বাচনত আমি একদম নিশ্চিতভাৱে 11.5 আসন পাম, মুখ্যমন্ত্ৰী ডাঙৰীয়া কোৱা মতে মানে 12 আসনত আমি জয়যুক্ত, 12 আসনত জয়যুক্ত হ'ব আপোনালোকে লগত মিনিমাম, আৰু মিনিমাম হয়। উন্নয়নৰ কথাটো আপোনালোকে ইতিমধ্যে ক'লোৱেই, মোৰ প্ৰশ্নটো আছিল উন্নয়ন হৈ থাকিব বা উন্নয়ন সকলোৰে অধিকাৰ, ভাৰতীয় নাগৰিক হিচাপে অসমৰ লোকসকলৰ উন্নয়নৰ সমানেই অধিকাৰ আছে, কিন্তু মোৰ প্ৰশ্নটো হৈছে যি আইডেণ্টিটি পলিটিক্স অসমত বা উত্তৰ পূৰ্বাঞ্চলৰ আন আন ৰাজ্যসমূহত, সেই আইডেণ্টিটি পলিটিক্স বিজেপিয়ে বা কংগ্ৰেছে ধ্বংস কৰিছে নেকি? মই সেই প্ৰশ্নটোকে লৈ তুলাৰাম গগৈ আপোনাৰ ওচৰলৈ যাম। মোৰ মূল প্ৰশ্নটো আছিল একাকাৰ হৈ পৰিল অসম গণ পৰিষদ আৰু বিজেপি। নহয় চাওক, আপুনি আপোনালোকৰ সৈতে যদি ইমান পুৰণা মিত্ৰতা বিজেপিৰ, এই আপোনালোকে অসম চুক্তিৰ দফাকেইটা কি ৰূপায়ণ কৰে? নহয় চাওক, অসম গণ পৰিষদ দলৰ জন্ম বৃত্তান্তটো বাকী আঞ্চলিক, অসমত থকা বাকী আঞ্চলিক দল ৰাজনৈতিক দলবিলাকৰ লগত নিমিলে। অসম গণ পৰিষদ দলৰ জন্ম বৃত্তান্তত অসমৰ বহু হাজাৰ শ্বহীদৰ, বহু শ্বহীদৰ আত্মবলিদান আছে, আৰু বহুত মানুহে আমি ইয়াত বহি থকা সকলোৱে এটা শিক্ষাবৰ্ষ হেৰুৱাইছোঁ,
অনলি বিকজ অফ অসম তাৰপিছত গৈ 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 এইবিলাক চবেই জানে সৰ্বিত শ্ৰৱণ নকৰোঁ অসম গণ পৰিষদ দল জন্ম হৈছে গতিকে অসম গণ পৰিষদ দল আমি কাৰোবাৰ লগত মিত্ৰতাত আছোঁ বুলিয়ে আমাৰ আইডেণ্টিটি কোনোবাই হেক কৰি দিব পাৰিব এইটো একেবাৰে আকাশত চাং পতা কথা এইটো কেতিয়াও হ'ব নোৱাৰে আৰু মই এতিয়া আকৌ আপোনাক কওঁ অসম গণ পৰিষদ দলত বহুত হাজাৰ হাজাৰ নতুন মুখৰ আগমন ঘটিছে এইবিলাক কথা ৰাজহুৱাকৈ কোৱাত আমাৰ অলপ বাধা আছে এইবিলাক কথা আমাৰ সব আছে বহুত নতুন মুখৰ আগমন ঘটিছে এজন নিজা বৈশিষ্ট্য বহাল আছে এজন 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 আপুনি এজন এক্টিভ আপুনি সাংবাদিক হিচাপে এই কথাবিলাক আপোনাৰ নলেজত আছে এতিয়া মই এতিয়া যে কয় ভাৰতীয় জনতা পাৰ্টীৰ কিয় ভোট দিছে কিয় ভোট দিছে তেওঁলোকে হিন্দুত্ব কৰিছে তেওঁলোকে মোগলে আক্ৰমণ কৰিব এইখন শৰাইঘাট শেষ ৰণ এইবিলাক কৈছে এইবিলাক সব মিছা কথা ভাৰতীয় জনতা পাৰ্টীক অসমৰ ৰাইজে বা ভাৰতবৰ্ষৰ ৰাইজে ভোট দিছে ভাৰতীয় জনতা পাৰ্টীৰ তেওঁলোকৰ কাম 24/7 তেওঁলোকে দলৰ কাৰণে কাম কৰে তেওঁলোকে বিৰাট সাংঘাতিক ধৰণৰ প্ৰফেচনেল পলিটিক্স কৰে তেওঁলোকে আৰু তেওঁলোকে ভোট কেনেকৈ ল'ব লাগে জানে আৰু উন্নয়ন হৈছে নহয় এতিয়া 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 কম মই কংগ্ৰেছৰ কেনেকৈ ল'ব লাগে জানে কিন্তু অসমীয়া জাতিটোক বচোৱাৰ তেওঁলোকে ৰক্ষা কৰাৰ যিখিনি কৌশল সেইখিনি জানে এতিয়া আপুনি এটা কথা মন কৰিব এতিয়া এই যোৱা হৈ যোৱা ৰাজ্যকেইখনৰ নিৰ্বাচনত ৰাজস্থানত যে কংগ্ৰেছ চৰকাৰ আছিল ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে লোৱা উন্নয়নমূলক আঁচনিবিলাক মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অপোজ কৰা নাই দেই তাৰ লগত এড কৰা হ'ব বুলি কৈছে কিন্তু অসমত যে অসমত কিছুমান আঁচনি লয় যেনে এতিয়া অৰুণোদয় আঁচনিটো অপোজ কৰিবলগীয়া কি আছে তাত এড কৰক না তেনেকুৱা বহুত আঁচনি আছে কংগ্ৰেছ মানে ভাৰতীয় জনতা পাৰ্টীয়ে লোৱা আৰু তেওঁলোকৰ প্ৰণালীবদ্ধ কিছুমান কাম আছে কিন্তু তাৰ মানে আৰু এতিয়া আপোনাৰ মানুহে কৈছে আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত থকাৰ কাৰণে আমাৰ উন্নয়ন আজিৰ বিষয়ে নহয় আজিৰ বিষয়ে আইডেণ্টিটি পলিটিক্স আইডেণ্টিটিটো অসম গণ পৰিষদ দলৰ আইডেণ্টিটি ইয়াত কংগ্ৰেছে বিচাৰে আমাৰ আইডেণ্টিটিটো নোহোৱা কৰিবৰ কাৰণে কিন্তু অসম গণ পৰিষদৰ আইডেণ্টিটি অসমীয়া বিভিন্ন জাতি জনজাতি জনগোষ্ঠীৰে গঠিত বৃহত্তৰ অসমীয়া জাতিটো জীয়াই থাকে মানে অসম গণ পৰিষদৰ আইডেণ্টিটি আইডেণ্টিটি থাকিব আৰু মোৰ দ্বিতীয়টো প্ৰশ্ন আছিলে মই অন্যসকলৰ ওচৰলৈ যাম নিঃসন্দেহে এটা প্ৰফেচনেল দল অনুশাসনেৰে পৰিচালিত হোৱা দল ভাৰতীয় জনতা পাৰ্টী কিন্তু যোৱা 2019 চনৰ নিৰ্বাচন ভাৰতীয় জনতা পাৰ্টীয়ে 157 ষ্টেণ্ডিং এম পি টিকেট কাটি দিছিল যে একো নিঃসন্দেহে ইলেকশ্যন মেচিন কংগ্ৰেছ দলটো এটা শক্তিশালী বিৰোধী ৰাজনৈতিক দল হৈ দেশত মই বিচাৰোঁ দেই তেওঁলোকৰ যিটো হৈছে যিটো অহংকাৰ কংগ্ৰেছক যদি বিৰোধীত থকাটো বিচাৰে তেতিয়া নিজেও বিৰোধীত থাকিবলৈ শিকিব লাগিব সেই ধৰণৰ কথা কোনোবা নহয় কোনোবা বিৰোধীত থাকিব লাগিব মোৰ প্ৰশ্নটো হৈছে উন্নয়ন কৰিছে বা নিঃসন্দেহে এটা ডিচিপ্লিন অনুশাসন কিন্তু অসমীয়া জাতিক বিজেপিয়ে ৰক্ষা কৰি ৰাখিব নে অসমীয়া ভাষাক ৰক্ষা কৰাৰ যি কৌশল সেই কৌশল অৱলম্বন তেওঁলোকে কৰিছে মোৰ প্ৰশ্ন ক্ষমা কৰিব সময় দিম এইটো নহয় আঞ্চলিকতাবাদ মানে অসম গণ পৰিষদ নহয় আঞ্চলিকতাবাদ মানে ৰাইজৰ দল নহয় আঞ্চলিকতাবাদ মানে কিন্তু জাতীয় পৰিষদো নহয় আঞ্চলিকতাবাদ এটা ধাৰা আঞ্চলিকতাবাদী এই ধাৰাটো কেতিয়া কেতিয়া উত্থান হৈছে অসম আন্দোলনৰ সময়ত আঞ্চলিকতাবাদী ধাৰাটো উত্থান হৈছে তাৰপিছত ৰাজনৈতিক দল গঠন হৈছে এইটো এটা সুকীয়া কথা তাৰ আগতেও ইয়াতে আঞ্চলিকতাবাদী ধাৰা অক্ষুণ্ণ ৰাখিয়েই ইয়াত তেল শোধনাগাৰ আন্দোলন হৈছে ভাষা আন্দোলন হৈছে মাধ্যম আন্দোলন হৈছে গতিকে এইটো এটা ধাৰা এইটো এটা সত্তা এতিয়া আমাৰ ভয় হৈছে ক'ত যিটো কথা আপোনালোক গোটেইকেইজনেই কৈ আছে যে জনগাঁথনি পৰিৱৰ্তন হৈছে এই জনগাঁথনি পৰিৱৰ্তনে আমাৰ জাতীয় সত্তাটোক আমাৰ জাতিটোক ক্ৰবাত নিহেক কৰিব নেকি যেনেধৰণে পমুৱা মুছলমানসকলৰ ইয়ালৈকে প্ৰব্ৰজন হ'ল বহিৰাজ্যৰ আপুনিয়ে কৈছে অবাধ গতিত মানুহ আগ্ৰাসন হৈছে এই প্ৰব্ৰজিত আৰু আগ্ৰাসিত মানুহে এই আঞ্চলিকতাবাদী ধাৰাটো অক্ষুণ্ণ ৰাখিব পৰাকৈ যিবিলাক জনগাঁথনি যিহেতু ৰাজনীতি বুলি ক'লে ইয়াৰ অংক ইয়াত ভোটৰ অংক এই ভোটৰ অংক ৰাজনীতি বুলি ক'লে আছে কাৰণে এই যিমানবিলাক আগ্ৰাসিত আৰু প্ৰব্ৰজিত মানুহ এনেধৰণে আহিছে জাতিটো ক'ৰবাত নহয় ক'ৰবাত এদিন জাতিটোৱে আইডেণ্টিটি হেৰুৱাব নেকি সেইটোহে ডাঙৰ কথা অসম গণ পৰিষদ জাতীয় পৰিষদ ৰাইজৰ দলে আইডেণ্টিটি হেৰুৱাটো একো ডাঙৰ কথা নহয় গতিকে সেইকাৰণে আমি কৈ আছিলো যে ক্লক 6 পালন কৰিব লাগে অসম চুক্তি কাৰ্যকৰী কৰিব লাগে ইনাৰ লাইন পাৰ্মিট অসমত হ'ব লাগে
কিন্তু আজিৰ তাৰিখত সুভাষ দত্ত ডাঙৰীয়া আছে বিজেপিৰ নীতি কি বিজেপিৰ নীতিটো এই 2024 চনৰ পিছত তেওঁলোকে চিভিল ইউনিফৰ্ম কোড কৰিবলৈ গৈ আছে ইউনিফৰ্ম চিভিল কোড কৰিবলৈ গৈ আছে এখন দেশত এটা নীতি হ'ব আনহাতে লাগে আজি মণিপুৰ জ্বলি গ'ল বিজেপিৰ তাত কোনো গান নৰয় কাইলৈ যদি নাগালেণ্ডো জ্বলি যায় 371 উইথড্ৰ কৰি দিয়ে তেনেহ'লে বিজেপি তাত একো হেৰুৱাবলগীয়া নাই এখন নাগালেণ্ড এখন মণিপুৰে গৈ পেলাই কেতিয়াও দেশৰ প্ৰাসংগিক কথা উল্লেখ কৰিছে সেই বিষয়বোৰ আমি আলোচনা কৰিম আপোনাৰ কথাৰে মই প্ৰশ্ন খুজিছোঁ আজিজুৰ ৰহমান পমুৱা মুছলমানসকল বা প্ৰবজিত লোকসকল ভাৰতৰ বিভিন্ন ৰাজ্যৰ তেওঁলোকক লৈ এটা সমিল মিলেৰে আমি জাতীয়তাবাদটো আগবঢ়াই লৈ যোৱাৰ অৱকাশ নাই বুলি পলাশ চাংমাই ডাঙৰীয়া এক ধৰণৰ মন্তব্য কৰিছে বা ইয়াৰ সমাধান লাগে বা সেই ধৰণৰ প্ৰৱজনে আমাৰ জাতিটোকে নোহোৱা কৰি দিব বুলি কৈছে আপুনি কি মন্তব্য কৰে চাওক অসম গণ পৰিষদৰ প্ৰতিনিধিগৰাকীয়ে যেনেকৈ বিজেপিৰ হৈ কথাবিলাক কৈ আছে যে তেখেতসকলে আচলতে বিজেপি দলৰ হৈ মই সেইটোৱে দলত যোগদান কৰাই ভাল কিন্তু কথাটো হৈছে এইটো যে অসম গণ পৰিষদৰ পৰা আঞ্চলিকতাবাদী দল হিচাপে ৰাইজৰ আশা কি আছিলে ৰাইজৰ আশা আছিলে যে আজি তেখেতসকলে শাসনত আছে তেখেতসকলে দুজনকে মন্ত্ৰী আছে বা বিজেপি দলৰ হৈ যেনেকৈ কথাবিলাক কয় যেনে বিজেপি দলৰ ভিতৰতো সোমাই আছে এনেকুৱা লাগি আছে গতিকে তেওঁলোকে এই সুযোগত কামখিনি কৰাই ল'ব লাগিছিলে আজি কি কৰিব লাগিছিলে আজি NRCখন কমপ্লিট কৰিব লাগিছিলে ক্লোজ ছিক্সটো আমি এতিয়া ইমপ্লিমেণ্ট কৰিব লাগিছিলে ডি ভোটাৰৰ যিটো সমস্যা পৃথিৱীৰ ক'ৰবাত এনেকুৱা ছিষ্টেম আছে নেকি যে ভোটাৰ তালিকাত এজন মানুহ আছে তেওঁ সন্দেহযুক্ত বুলি কোৱা হয় তেওঁ বিদেশী হ'ব নহয় তেওঁ স্বদেশী হ'ব কিন্তু তাতে ডি ভোটাৰ এনেকুৱা ছিষ্টেম থাকে নেকি গতিকে আজি আঞ্চলিকতাবাদী শক্তি হিচাপে আজি অসম গণ পৰিষদৰ প্ৰতিনিধিসকলে এনেকুৱা কথাবিলাকত জোৰ দি যিহেতু তেওঁলোকে মিত্ৰশক্তি হৈ আছে জোৰ দি এই কামবিলাক কৰিলেহে আজি আমাৰ আইডেণ্টিটি থাকিলেহেঁতেন আজি আমাৰ অসমীয়া আইডেণ্টিটি আজি যি সন্দেহ কৰি আছে যে কি কয় মিয়া জনগোষ্ঠীৰ কাৰণে বা কি কয় বহিৰাজ্যৰ আগ্ৰাসনৰ কাৰণে আমাৰ হেৰি হ'ব কি কয় ক্ষতিগ্ৰস্ত হ'ব গতিকে এই ক্ষতিগ্ৰস্ত নহওক বুলিলে কি কৰিব লাগিব আমি NRCখন কমপ্লিট কৰিব লাগিব নহওক বুলিলে আমি ক্লজ ছিক্স আমি কাৰ্যকৰী কৰিব লাগিব নহওক বুলি হ'লে ডি ভোটাৰৰ সমস্যা সমাধান কৰিব লাগিব গতিকে এই যে ইনাৰ লাইন পাছৰ কথা কোৱা হৈছে এই কামবিলাক আজি তুলাৰাম গগৈ ডাঙৰীয়া যদি আজি এই মঞ্চটো দাবী উত্থাপিত কৰিলেহেঁতেন সকলো ৰাইজে ভাল পালেহেঁতেন আমি ভাল পালোহেঁতেন গতিকে আজি আমাৰ যি ৰাজনৈতিক দল আমি আজি সৰুকে যি আমি আত্মসমৰ্পণ কৰিছো আমি কিয় কৰিব লগা হ'ল আজি অসম গণ পৰিষদৰ আপোচকামী নীতিৰ কাৰণে ৰহমান আপুনি প্ৰাসংগিক কথা উল্লেখ কৰিছে মই শেষৰটো মন্তব্য কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ পৰা ল'ম আপোনালোকৰ আঞ্চলিক ৰাজনৈতিক দলসমূহৰ সৈতে অগ্ৰসৰ হ'ব গৈ আছে শেষৰটো মন্তব্য আপোনাৰ পৰা প্ৰথম কথা হ'ল যে এওঁলোকে কৈছে যে আঞ্চলিক আইডেণ্টিটিটো বৰ্তাই ৰাখিছে আমাৰ গণ পৰিষদৰ তেখেতে ক'লে যে তুৰাম গগৈ তুৰাম গগৈ কৈছে যে আমি আমাৰ আইডেণ্টিটি বৰ্তাই ৰাখিব পাৰিছো কেনেকৈ তেওঁলোকে আইডেণ্টিটি বৰ্তাই ৰাখিলে কেনেকৈ পৰা নাই এইকাৰণে পৰা নাই অসম চুক্তিখন তেওঁলোকে নৎসাত কৰি পেলালে সেই সময়ত আপোনালোকৰ দিল্লী চৰকাৰ আছিলে আপোনালোকৰ চৰকাৰ আছিলে মানে বিজেপি চৰকাৰ আছিলে আপোনালোকে বিজেপি দলক কৈছো তেখেতলোকে গণশক্তিক ইতিমধ্যে নিষেধ কৰি পেলালে অগপকো নিষেধ কৰিলে গতিকে তেওঁলোকে কেতিয়াও আঞ্চলিক দলক লৈ পেলাই অসমত এটা ভাৰতীয় জনতা পাৰ্টী আচলতে বেলেগ পাৰ্টি আমি নিষেধ কৰা বা মানে হেৰি কৰাৰ কথা নাই এতিয়া আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ অসমীয়া জাতিৰ ৰক্ষাৰ কথা মানে অসমীয়া জাতিৰ ৰক্ষাৰ কথাটোতো আছেই মই কমেই হয় কংগ্ৰেছৰ পৰা 6 বিধায়ক বিজেপিত আহিব আৰু কংগ্ৰেছৰ বহুত মানুহৰ লিষ্ট এতিয়া বনি আছে 150-200 তেনেকৈ লিষ্ট বনি আছে কংগ্ৰেছ পাৰ্টিৰ পৰা আহিব সেইটো মই ইনফৰ্মেশ্যন আজি আপোনাক দিলোঁ এতিয়া কথাটো চাওক যে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰৰ নেতৃত্বতেই আজি অসমৰ যিমানবিলাক আমাৰ আৰ্কিঅলজিকেল গুৰুত্ব থকা ছাইট আছে আমি আটাইবিলাকক আজি অসম দৰ্শনৰ যোগেদি আজি হেৰি কৰা হ'ল ভাষাগৌৰৱ আঁচনিৰ যোগেদি প্ৰত্যেকখন সাহিত্য সভাক
আমাৰ অসমীয়া ভাষা বুলিয়ে নহয় আমাৰ যিবিলাক জনগোষ্ঠীয় ভাষা এই ভাষাবিলাকৰ সমৃদ্ধি কৰাৰ কাৰণে সাহিত্যৰ কাৰণে আজি চৰকাৰৰ ফালৰ পৰা যি বাজেট ধৰা হৈছে বা তেখেতসকলক আজি সাহায্য দিয়া হৈছে তাৰপিছতে আজি আমাৰ গোটেই ৰাজ্যখনত আমাৰ জনগোষ্ঠীবিলাকৰ যিটো আমাৰ আইডেণ্টিটি সেইকাৰণে আমাৰ এথেনিক এটা পদক্ষেপ লৈছে হয় এথেনিক ডিপাৰ্টমেণ্ট এটা আমাৰ খুলি দিয়া হৈছে কিন্তু এথেনিক ফেইথ এণ্ড কালচাৰ মোৰ সময় নাই আৰু এটা কথা মই শেষত আপোনাক এটা কথাই কওঁ যে চৰকাৰখনে যিমান পৰা চেষ্টা কৰিছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি তাৰিখত অসমীয়া জাতি সুৰক্ষিত অসমীয়া ভাষা সুৰক্ষিত অসমীয়া আইডেণ্টিটি সুৰক্ষিত আৰু অসমৰ আঞ্চলিক ৰাজনৈতিক দলবিলাকো সুৰক্ষিত কিন্তু এটা প্ৰশ্ন থাকি গ'ল কিন্তু উত্তৰ দিব নোৱাৰিব প্ৰশ্নটো হৈছে অসমখন ধ্বংস কৰাৰ যি অভিযোগ উত্থাপন কৰে আপোনালোকে কংগ্ৰেছে অসমখন ধ্বংস কৰিলে কিন্তু কংগ্ৰেছীসকলক আপোনালোকে কিয় লৈ থাকি কংগ্ৰেছত কাম কৰি থকা বহুত মানুহ আছে যিখিনি মানুহ নিষ্ঠাৱান মানুহ সেইখিনি মই অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে সুভাষ দত্ত তুলৰাম গগৈ পলাশ চাংমাই আজিজুৰ ৰহমান আৰু গুণ গগৈ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক কিছু চিন্তাৰ সমল দি এৰিছোঁ শুভৰাত্ৰি